হেল্ল' বন্ধুসকল, মোৰ নাম সুমন আৰু আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। তো যিসকল নতুনকৈ মোৰ চেনেলটো চাই আছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব আৰু ভিডিঅ'টো শেষলৈকে চাব। যদি ভাল লাগে তেতিয়াহ'লে লাইক কৰি দিব, যদি বেয়া লাগে তেতিয়াহ'লে ডিছলাইক কৰি দিব আৰু কমেণ্ট কৰি আপোনালোকৰ মতামত জনাব। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, আপুনি আজি মোৰ ভিডিঅ'টো কিহৰ ওপৰত হ'ব থাম্বনেইল দেখি গম পায়ে গৈছে। তো আজি ভিডিঅ'ৰ টপিক হৈছে আপুনি নিজৰ URL কেনেকৈ বনাব ইউটিউব চেনেলৰ ওপৰত। তো ইউটিউবৰ ফালৰ পৰা যোনটো URL থাকে তাত আপোনাৰ ধৰি লওক এনেকুৱা লেখা থাকে www.youtube.com/ দি কিনে আপোনাৰ UC5 বহুতটা যিকোনো নাম্বাৰ লেখা থাকিব। তো যেতিয়া আপুনি সেইটো কপি কৰি আপোনাৰ বন্ধু বান্ধৱীৰ মাজত যদি শ্বেয়াৰ কৰিব তো সিমান এটা ভাল নালাগে। যেতিয়া আপুনি নিজৰ কাষ্টম URL বনাব তেতিয়া ধৰি লওক আপুনি নিজৰ ইচ্ছামতে দিব পাৰিব, যেনেকুৱা www.youtube.com/ দি কিনে আপোনাৰ নিজৰ নামটো নহ'লে বা আপোনাৰ ইউটিউব চেনেলটোৰ নামটো এনেকৈ দি দিয়ক। তো আপুনি যেতিয়া শ্বেয়াৰ কৰিব তেতিয়া আপুনি কপি নকৰিলেও হ'ল, অকল টাইপ কৰি কিনে আপুনি দি দিলেও আপোনাৰ সেইটো কামত দি দিব। তো সেইটো কেনেকৈ বনাব সেইটো গোটেইখিনি শিকাম। সেইটোৰ কাৰণে আপোনাৰ 100টা ছাবস্ক্ৰাইবাৰ হ'ব লাগিব, তাৰপিছত আপুনি এইটো এনেবল কৰিব পাৰিব। তো কেনেকৈ বনাই গোটেইখিনি শিকাম এইটো ভিডিঅ'ত, তো চাই থাকক ভিডিঅ'টো। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফাৰ্ষ্ট আপুনি যাব লাগিব ক্ৰমত গৈ আপুনি ডেস্কটপ মোড অন কৰি ল'ব। তাৰপিছত আপোনাৰ ইউটিউব চেনেলটো খুলি ল'ব। তাৰপিছত আপুনি তলত দেখা পাব ছেটিংছ অপশ্যন এটা, এই ছেটিংছ অপশ্যনটোত আপুনি ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপুনি তাত এটা চেনেল বুলি অপশ্যন পাব, সেই চেনেল বুলি অপশ্যনটোত আপুনি ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপুনি দেখা পাব তাত আপুনি ফিচাৰ এণ্ড এলিজিবিলিটি এটা বুলি অপশ্যন আছে, সেই অপশ্যনটোত আপুনি ক্লিক কৰিব। তাৰপিছত তলত দেখা পাব ষ্টেটাছ এণ্ড ফিচাৰ, তাত আপুনি ক্লিক কৰাৰ পিছত আপুনি দেখা পাব এটা নতুন পেজ, য'ত আপুনি দেখা পাব তলৰ ফালে এটা অপশ্যন এটা আছে আপোনাৰ কাষ্টম URL বুলি, চেনেল URL বুলি আছে, তাত আপুনি এনেবল কৰিব। এনেবল কৰাৰ পিছত এখন নতুন পেজ খোল খাব। তাত আপুনি ওপৰৰ ফালে দেখা পাইছে হিয়াৰ বুলি, তাত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত অট'মেটিক এটা নতুন ছাইটত লৈ যাব আপোনাক, যিটো ছাইটত আপুনি আপোনাৰ নিজৰ URLটো বনাব পাৰিব। প্ৰথমটোত আপুনি অট'মেটিক ইউটিউবৰ ফালৰ পৰা এটা চেনেল URL বনাই দিব। যদি আপোনাক সেইটো লাগে তেতিয়াহ'লে সেইটোৱে ৰাখি দিব পাৰিব, যদি নালাগে আপুনি তলত ছেকেণ্ড অপশ্যনটোত ক্লিক কৰি নিজৰ হিচাপত আপুনি URLটো বনাই ল'ব। তাৰপিছত এগ্ৰীত ক্লিক কৰি কিনে চেঞ্জ URLত ক্লিক কৰি দিব। ইয়াতে এগ্ৰীত ক্লিক কৰি দিব, ক্লিক কৰি আপুনি চেঞ্জ কৰি দিব। চেঞ্জ কৰাৰ পিছত আপোনাৰ URLটো চেঞ্জ হৈ যাব। দেখা পাইছে চেঞ্জ হৈ গৈছে। তো আপোনাক মই গোটেইখিনি দেখাই দি আছোঁ, চাই থাকক। তো আমাৰ চেনেল URLটো চেঞ্জ হৈ গৈছে। তো বেক হৈ কিনে মই আপোনাক গোটেইখিনি দেখাই দি আছোঁ এনেবল হৈছে নে নাই চেনেলটো। তো চাই লওক এইটো মোৰ এনেবল হৈ গৈছে। তো আশা কৰিছোঁ ভিডিঅ'টো ভাল পাইছে, যদি ভাল পাইছে তেতিয়া লাইক কৰি দিব, যদি বেয়া পাইছে ডিছলাইক কৰি দিব আৰু কমেণ্ট কৰি আপোনাৰ মতামতটো জনাব। তো বন্ধুসকল, দেখা পালে আপুনি কাষ্টম URL কেনেকৈ বনাব পাৰি। তো আশা কৰিছোঁ ভিডিঅ'টো ভাল পালে চাই, যদি ভাল পাইছে তেতিয়াহ'লে লাইক কৰি দিব, বেয়া পালে ডিছলাইকে কৰি দিব, কোনো কথা নাই, আৰু কমেণ্ট কৰি আপোনালোকৰ মতামতটো জনাব। তো আজিলৈ এৰিছোঁ, নমস্কাৰ।